এসআই কেলেংকাৰীত অভিযুক্ত সৰু শর্মাক লৈ সিআইডিৰ অভিযান জুৰুদৰ হৃদয়ানন্দ পথৰ এটা বাহকগৃহত সিআইডিৰ মাৰাথন অভিযান চলিছে এই মুহূৰ্তত আৰু জানিব পৰা মতে অক্ষয় টেলিকমিউনিকেশ্বনৰ সৈতে জড়িত সৰু শর্মাৰ কৃষ্ণা গ্লোবেল প্ৰাইভেট লিমিটেডত চলিছে এই অভিযান আৰু অভিযানত আৰক্ষীয়ে জব্দ কৰিছে সৰু শর্মাই ব্যৱহাৰ কৰা এখন ডাষ্টাৰ গাড়ী এসআই কেলেংকাৰীত অভিযুক্ত সৰু শর্মাক লৈ এতিয়া সিআইডিৰ অভিযান চলিছে জুৰুদৰ হৃদয়ানন্দ পথৰ এটা বাহকগৃহত সিআইডিৰ এই মাৰাথন অভিযান এই মুহূৰ্তত চলি আছে আৰু জানিব পৰা মতে অক্ষয় টেলিকমিউনিকেশ্বনৰ সৈতে জড়িত সৰু শর্মাৰ কৃষ্ণা গ্লোবেল প্ৰাইভেট লিমিটেডত চলিছে এই অভিযান আৰু অভিযানত আৰক্ষীয়ে জব্দ কৰিছে সৰু শর্মাই ব্যৱহাৰ কৰা এখন ডাষ্টাৰ গাড়ী এই মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাইছো এসআই কেলেংকাৰীত নিযুক্ত এসআই কেলেংকাৰী জি সকল অভিযুক্ত সেই সকল অভিযুক্তক বিচাৰি ইতিমধ্যে আৰক্ষীয়ে অভিযান আমি দেখুৱাইছোঁ এই মুহূৰ্তৰ এক দৃশ্য সৰু শর্মাক লগত লৈ সিআইডিৰ অভিযান চলিছে জুৰুদত জুৰুদৰ এই দৃশ্য আমি দেখুৱাইছোঁ সৰু শর্মাৰ কৃষ্ণা গ্লোবেল প্ৰাইভেট লিমিটেডত এই অভিযান চলিছে আৰু অভিযানত আৰক্ষীয়ে জব্দ কৰিছে সৰু শর্মাই ব্যৱহাৰ কৰা এখন ডাষ্টাৰ গাড়ী এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ সৰু শর্মাই ব্যৱহাৰ কৰা এখন ডাষ্টাৰ গাড়ীয়া এসআই কেলেংকাৰীত অভিযুক্ত সৰু শর্মাক লৈ সিআইডিৰ অভিযান আমাৰ সাংবাদিক আছে পোনপটীয়া সম্প্ৰচাৰত আমি অধিক খবৰ জানিবলৈ চেষ্টা কৰিম বিকাশ শর্মা আছে বিকাশ সিআইডিৰ অভিযান চলিছে সৰু শর্মাক লৈ কি খবৰ আছে এই মুহূৰ্তত এই মুহূৰ্তত ব্ৰেকিং নিউজ এইটো হৈছে যে আজি কেলেংকাৰী সংঘটিত হৈছিলে সেই কেলেংকাৰী মূল অভিযুক্ত সৰু শর্মা যিটো তেওঁ অহা যোৱা কৰিছিলে যিটো ঘৰত এই ঘৰটো কৃষ্ণা গ্লোবেল প্ৰাইভেট লিমিটেড এয়া হৈছে জুৰুত হাজৰিকা ভৱন হাউচ নম্বৰ 5 আৰু এইটো বাসগৃহ হয়তো কিছু সময় পূৰ্বে দেখিবলৈ পোৱা গৈছিলে চি আই ডিৰ এটা বৃহৎ দল তেওঁলোকে আহি উপস্থিত হৈছিলে আৰু এই মুহূৰ্তত কেমেৰা পাৰ্চন দীপাংকৰ বৰুৱাই দেখুৱাব ইয়াত আৰক্ষী ইয়াত আৰক্ষী ইয়াত মোতায়েন কৰা হৈছে আৰু যিটো গ্ৰাউণ্ড ফ্ল'ৰ এই মুহূৰ্তত প্ৰত্যক্ষ কৰিবলৈ পাইছে এই কৃষ্ণা গ্লোবেল প্ৰাইভেট লিমিটেড কৃষ্ণা গ্লোবেল প্ৰাইভেট লিমিটেডৰ গ্ৰাউণ্ড ফ্ল'ৰতে চি আই ডিৰ এটা বিশেষ দল তেওঁলোকে আহি উপস্থিত হৈছে আৰু মাৰাথান জেৰা অব্যাহত ৰাখিছে যিহেতু এছআই পৰীক্ষা নিযুক্তিৰ ক্ষেত্ৰত যিধৰণৰ বৃহৎ কেলেংকাৰী সংঘটিত হৈছিলে আৰু এই যিটো অক্ষ টেলিকমিউনিকেশ্যনৰ অন্যতম যি স্বত্বাধিকাৰী ৰুবুল হাজৰিকা আৰু সৰোজ শর্মা ইতিমধ্যে জালত পৰিছে এই দুইজন অভিযুক্ত জালত পৰাৰ পিছতে দেখিবলৈ পোৱা গৈছে চি আই ডিয়ে তন্নতন্নভাৱে তেওঁলোকে অহা যোৱা কৰা যিসমূহ বাসগৃহ সেই বাসগৃহসমূহ তেওঁলোকে মাৰাথান জেৰা অব্যাহত ৰাখিছে আৰু এই মুহূৰ্তত আমি এখন বিশেষ বাহন আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইখন বাহনৰ ওপৰতো চি আই ডিয়ে বিশেষ তেওঁলোকে দৃষ্টি নিবদ্ধ ৰাখিছে আৰু তেওঁলোকে অনুসন্ধান অব্যাহত ৰাখিছে কিদৰে এই যিখন এই মুহূৰ্তত বাহন আপোনালোকে প্ৰত্যক্ষ কৰিছে এই বাহনখন কোনে কিদৰে ব্যৱহাৰ কৰিছিলে তাৰ সন্ধানত তেওঁলোকে এই মুহূৰ্তত অভিযান অব্যাহত ৰাখিছে আৰু যিটো খবৰ আমাৰ হাতলৈ আহিছে চি আই ডিৰ যিটো দল তেওঁলোকে আহি ইয়াত অভিযান অব্যাহত ৰাখিছে কৃষ্ণা গ্লোবেল প্ৰাইভেট লিমিটেড এই ঘৰটোতে দেখিবলৈ পোৱা গৈছিলে এটা বিশেষ প্ৰিণ্টিং প্ৰেছ ইতিমধ্যে চি আই ডি দলে প্ৰিণ্টিং প্ৰেছটো তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে হয়তো প্ৰিণ্টিং প্ৰেছতে সেই প্ৰশ্নকাকত ইয়াত চপোৱা হৈছিল নেকি এই সকলোবোৰ তথ্য তেওঁলোকে জনাৰ উদ্দেশ্যেৰে ইয়াত তন্নতন্নভাৱে তালাচী অভিযান অব্যাহত ৰাখিছে মাৰাথান জেৰা অব্যাহত ৰাখিছে আৰু কিছু সময় পূৰ্বে ইয়াত সৰোজ শর্মাক লৈ অনা হৈছিলে আৰু সৰোজ শর্মাক অনাৰ পিছতে এই যিটো দেখিবলৈ পাইছে কৃষ্ণা গ্লোবেল প্ৰাইভেট লিমিটেড হাজৰিকা ভৱনৰ 5 নম্বৰ ঘৰ এই ঘৰটোতে ভিতৰত ইয়াত যিসকল চি আই ডিৰ তদন্তকাৰী বিষয়াসকল আছিলে তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিছিলে আৰু সৰোজ শর্মাক ভিতৰত লৈ গৈছিলে আৰু ভিতৰত তেওঁলোকে কি কি দিশ পাইছে এই মুহূৰ্তত ৰাজহুৱা কৰা নাই কিন্তু আমাৰ হাতলৈ অহা আন এক খবৰ অনুসৰি সৰোজ শর্মাক কিছু সময় পূৰ্বে ইয়াৰ পৰা লৈ যোৱা হৈছে আৰু সুন্দৰপুৰত আন এটা ঘৰত তেওঁ যিহেতু অহা যোৱা কৰিছিলে সেই সুন্দৰপুৰৰ বাসগৃহটো ইতিমধ্যে চি আই ডিয়ে ৰেইড চলাই আছে আৰু চি আই ডিয়ে নতুন নতুন তথ্য যাতে লাভ কৰিবলৈ সক্ষম হয় তাৰ সন্ধানত তেওঁলোকে ব্যস্ত হৈ আছে আমি দেখুৱাম চি আই ডিৰ বিষয়ববীয়াসকলে যিটো কৃষ্ণা গ্লোবেল প্ৰাইভেট লিমিটেড সেই কৃষ্ণা গ্লোবেল প্ৰাইভেট লিমিটেডৰ গ্ৰাউণ্ড ফ্ল'ৰত তেওঁলোকে প্ৰৱেশ কৰিছে আৰু ভিতৰত তেওঁলোকে আন কিবা তথ্য লাভ কৰে নেকি সেয়াৰ সন্ধানত তেওঁলোকে নিমজ্জিত হৈছে আমি পুনৰ যিখন বাহনৰ কথা উল্লেখ কৰিছোঁ এই বাহনখন সৰোজ শর্মা ব্যৱহাৰ কৰা বুলি ইতিমধ্যে সন্দেহ কৰা হৈছে কিন্তু এই বাহনখন প্ৰকৃততপক্ষত কাৰ হয় তাৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে চি আই ডিয়ে মাৰাথান তেওঁলোকে জেৰা অব্যাহত ৰাখিছে হয়তো চি আই ডিৰ অভিযানত এই যিখন বাহন যদিহে কোনোবাই আন ব্যক্তিয়ে ব্যৱহাৰ কৰিছিলে তেতিয়াহ'লে
সেই ব্যক্তিগৰাকীকো হয়তো শীঘ্ৰে তদন্তৰ আওতালৈ অনা হ'ব। কিন্তু এই মুহূৰ্তত ব্ৰেকিং নিউজটো এইটোৱে হৈছে যে জুৰিদৰ যিটো হাজৰিকা ভৱনৰ 5 নম্বৰ ঘৰ, সেই ঘৰটোত সূৰজ শৰ্মাক ইয়াত সৰোজ শৰ্মাক তেওঁক ইয়াত লৈ অনা হৈছিল। আৰু তৃষ্ণা গ্ল'বেল প্ৰাইভেট লিমিটেড যিটো উল্লেখ কৰা হৈছে, হয়তো এই তৃষ্ণা গ্ল'বেল প্ৰাইভেট লিমিটেডতে হয়তো এছ আই পৰীক্ষা যি প্ৰশ্নকাকত, সেই প্ৰশ্নকাকত চপোৱা হৈছিল নেকি তাৰ তেওঁলোকে সন্ধানত ব্যস্ত হৈ পৰিছে। কাৰণ যিটো ভিতৰত আমি পোৱা খবৰ অনুসৰি এটা বিশেষ তেওঁলোকে কিছু সময় আপুনি লাইনত থাকক। আমি দৰ্শকক পুনৰবাৰ জনাব বিচাৰিছোঁ, এছ আই কেলেংকাৰীত অভিযুক্ত সৰোজ শৰ্মাক লৈ চি আই ডিৰ অভিযান চলিছে। জুৰুদৰ হৃদানন্দ পথৰ এটা বাসগৃহত চি আই ডিৰ মাৰাথন অভিযান এই মুহূৰ্তত চলি আছে। আৰু জানিব পৰা মতে অক্ষয় টেলিকমিউনিকেশ্যনৰ সৈতে জড়িত সৰোজ শৰ্মাৰ কৃষ্ণা গ্ল'বেল প্ৰাইভেট লিমিটেডত চলিছে এই অভিযান। আৰু অভিযানত আৰক্ষীয়ে জব্দ কৰিছে সৰোজ শৰ্মাই ব্যৱহাৰ কৰা এখন ডাষ্টাৰ গাড়ী। এই গাড়ীখনৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। এই গাড়ীখন জব্দ কৰিছে, এখন ডাষ্টাৰ বাহন জব্দ কৰিছে সৰোজ শৰ্মাই ব্যৱহাৰ কৰা বাহনখন ইতিমধ্যে জব্দ কৰিছে। সৰোজ শৰ্মাক লগত লৈ চি আই ডিয়ে মুহূৰ্ততো অভিযান চলাই আছে। জু ৰোডৰ হৃদানন্দ পথৰ এটা বাসগৃহত চি আই ডিৰ এই মাৰাথন অভিযান এই মুহূৰ্ততো চলি আছে। এছ আই কেলেংকাৰীত জড়িত ইজনৰ পিছত সিজন অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আৰু এই মুহূৰ্তৰ খবৰ আমি জনাইছোঁ, সৰোজ শৰ্মাক লগত লৈ চি আই ডিৰ অভিযান চলি আছে জুৰুদৰ বাসগৃহত। আমাৰ সাংবাদিক আছে বিকাশ শৰ্মা পোনপটীয়া সম্প্ৰচাৰত, আছে আমি সংযুক্ত হৈছোঁ। বিকাশ, যিহেতু দেখিবলৈ পোৱা গৈছে চি আই ডিৰ অভিযান চলি আছে, আৰু কালিলৈ যদি আমি চাওঁ বিকাশ, আমি দৃশ্য দেখুৱাই আছোঁ, এটা আমি যিখন বাহন ইতিমধ্যে জব্দ কৰিছে, যিখন বাহন চি আই ডিয়ে জব্দ কৰিছে সৰোজ শৰ্মাই ব্যৱহাৰ কৰা বুলি, সেই বাহনখন আমি আমাৰ দৰ্শকক দেখুৱাইছোঁ। তাতে এটা ব্যক্তিগত চেনেলৰ ষ্টিকাৰ লাগি থকা আমি দেখিবলৈ পাইছোঁ। এটা দৃশ্য আমি দেখুৱাইছোঁ, এখন বাহন ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে, চি আই ডিৰ অভিযান চলিছে সৰোজ শৰ্মাক লগত লৈ। আৰু চি আই ডিৰ মতে এই বাহনখন লৈ ব্যৱহাৰ কৰিছিল সৰোজ শৰ্মাই। আৰু এই বাহনখন আমি দেখিছোঁ এটা ব্যক্তিগত চেনেলৰ ষ্টিকাৰ লাগি আছে বিকাশ। এই যিখন বাহন আমি ইতিমধ্যে উল্লেখ কৰিছোঁ, এই বাহনখনক লৈ এই মুহূৰ্তত আচলতে গভীৰ ৰহস্য সৃষ্টি হৈছে। আৰু ইতিমধ্যে চি আই ডি দলে এই যিখন বাহনৰ আমি উল্লেখ কৰিছোঁ এটা ষ্টিকাৰ লগোৱা হৈছে। এই বাহনখনৰ গৰাকী কোন বা বাহনখন কোনে চলাইছিলে তাক লৈ চি আই ডিৰ বিশেষ যি তদন্তকাৰী বিষয়াসকল তেওঁলোকে আহি ইয়াত উপস্থিত হৈছে, সেই তেওঁলোকে তন্নতন্নভাৱে ইয়াত পৰীক্ষা নিৰীক্ষা তেওঁলোকে অব্যাহত ৰাখিছে। আৰু আমি পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ, যিটো জুৰুদৰ হাজৰিকা ভৱন 5 নম্বৰ ঘৰ, সেই ঘৰত যি তৃষ্ণা গ্ল'বেল প্ৰাইভেট লিমিটেড, সেই প্ৰাইভেট লিমিটেডৰে গ্ৰাউণ্ড ফ্ল'ৰত ইতিমধ্যে চি আই ডিৰ এটা বৃহৎ দল তেওঁলোকে আহি প্ৰৱেশ কৰিছে। আৰু তেওঁলোকে আৰু কিবা তথ্য তেওঁলোকে লাভ কৰে নেকি সেই সন্দৰ্ভত তেওঁলোকে ব্ৰতী হৈ পৰিছে। আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ, এই যিটো তৃষ্ণা গ্ল'বেল প্ৰাইভেট লিমিটেড, সেই লিমিটেডে এটা বিশেষ প্ৰেছ তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। হয়তো সন্দেহ কৰা হৈছে যে এই প্ৰেছতে যি এছ আই নিযুক্তি পৰীক্ষা যি অনুষ্ঠিত হৈছিলে, সেই পৰীক্ষা প্ৰশ্নকাকত ইয়াত চপোৱা হৈছিল নেকি তাৰ প্ৰতি তাৰো যিসমূহ তথ্য, সেই তথ্য লাভ কৰাৰ উদ্দেশ্যে ইয়াত চি আই ডি দল আৰু আৰক্ষী ইয়াত আহি উপস্থিত হৈছে। আমি দেখুৱাম কেমেৰা পাৰ্চন দীপাংকৰ বৰুৱাই এই যিটো বাসগৃহ আমি উল্লেখ কৰিব বিচাৰিছোঁ, যিটো হাউচ নম্বৰ 5 হাজৰিকা ভৱন, এই বাস ভৱনতে কিছু সময় পূৰ্বে চি আই ডিৰ এটা বৃহৎ দল তেওঁলোকে সৰোজ শৰ্মাক ইয়াত লৈ আনিছিলে। আৰু সৰোজ শৰ্মাক ভিতৰত লৈ হয়তো আৰু অধিক তথ্য লাভ কৰে নে লাভ কৰিব নে নাই সেই সন্ধানত তেওঁলোকে ইয়াত আহি উপস্থিত হৈছিলে। আৰু এই মুহূৰ্তত আমাৰ হাতলৈ অহা খবৰ অনুসৰি সুন্দৰপুৰৰ আন এটা বাসগৃহতো সৰোজ শৰ্মাক লৈ যোৱা হৈছে। হয়তো সেই বাসগৃহতো কিবা নতুন তথ্য চি আই ডিৰ বিষয়ববীয়াসকলে লাভ কৰে নে কি তাৰ সন্ধান তেওঁলোকে ব্ৰতী হৈছে। কিন্তু এই মুহূৰ্তত ডাঙৰ খবৰ এইটোৱেই যে এই যিটো তৃষ্ণা গ্ল'বেল প্ৰাইভেট লিমিটেড, ইয়াত যিহেতু এটা প্ৰেছ এটা উদ্ধাৰ কৰা হৈছে, তাৰ সমান্তৰালভাৱে এখন যিখন বিলেখী বাহনৰ কথা উল্লেখ কৰা হৈছে, এই বাহনখনত দেখিবলৈ পোৱা গৈছে এই বাহনখনৰ গৰাকী কোন বা বাহনখন কোনে চলাইছিলে তাৰ সন্দেহটো ইয়াত যি চি আই ডি বিষয়ববীয়াসকল আহি উপস্থিত হৈছিলে তেওঁলোকে সেই বাহনখনৰ গৰাকী কোন তাৰ সন্ধানত ইতিমধ্যে তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে। যিহেতু এই যি অক্ষয় টেলিকমিউনিকেশ্যনৰ যি দুজন মূল অভিযুক্ত ইতিমধ্যে চি আই ডি জালত পৰিছে, আৰু তেওঁলোক জালত পৰাৰ পিছতে ইয়াত ন ন তথ্য ইতিমধ্যে উদ্ঘাটন হৈছে। যিহেতু এছ আই নিযুক্তি পৰীক্ষা প্ৰাকখনত দেখিবলৈ পোৱা গৈছিলে তেওঁলোকে যি অক্ষয় টেলিকমিউনিকেশ্যন পৰীক্ষা অনুষ্ঠিত কৰা তেওঁলোকে যি লাভ কৰিছিলে পৰীক্ষা অনুষ্ঠিত কৰাৰ, সেই পৰীক্ষা অনুষ্ঠিত কৰাৰ প্ৰাক মুহূৰ্তত আচলতে তেওঁলোকে কিদৰে প্ৰশ্নকাকত ফাদিল কৰিছিলে সেই সকলোবোৰ তথ্য লাভ কৰাৰ স্বাৰ্থতে চি আই ডিয়ে বিভিন্ন প্ৰান্তত আজি অভিযান অব্যাহত ৰাখিছে। আৰু চোৱা যদি চোৱা হয় সুন্দৰপুৰ আৰু জুৰুদৰ যিটো হাউচ নম্বৰ
5 হাউচ নম্বৰ 5 ত ইতিমধ্যে সিআইডিৰ এটা বৃহৎ দল তেওঁলোকে অভিযান অব্যাহত ৰাখিছে আমি যদি সম্ভৱ হয় পুনৰ দীপাংকৰে দেখাব যেটো বাসভৱনৰ কথা উল্লেখ কৰা হৈছে কৃষ্ণা গ্লোবেল প্ৰাইভেট লিমিটেড এইটো সৰোজ শর্মা কাৰ্যালয় বুলি কোৱা হৈছিল সৰোজ শর্মা এই যেটো বাসক গ্ৰহণ এই ভৱনতে তেখেতে মাজে সময়ে আহি আছিলে হয়তো যিটো প্ৰেছৰ কথা ইতিমধ্যে উল্লেখ কৰা হৈছে এই প্ৰেছতে আৰু অধিক গুৰুত্বপূৰ্ণ তথ্য হয়তো ইয়াত ওলাব পাৰে বুলি ইতিমধ্যে সন্দেহ কৰা হৈছে আৰু তাৰ সমান্তৰালভাৱে যদি চোৱা হয় যিখন বাহনৰ কথা ইতিমধ্যে চৰ্চা লৈ আহিছে চিআইডি লোকসকলে তেওঁলোকে তন্নতন্নভাৱে এই যিখন বাহনৰ নিজে চলাইছিল এই বাহনখন এই মুহূৰ্তৰ শেহতীয়া খবৰ আমি পুনৰবাৰ জনাইছো এই বাহনখনৰ শেহতীয়া তথ্য আমি লাভ কৰিছো 2017 চনত ৰেজিষ্ট্ৰেচনৰ তথ্য পোৱা গৈছে কৰবী গোস্বামীৰ নামত আছে এই বাহনখন এই দস্তাৰ বাহন ইতিমধ্যে সিআইডিয়ে জব্দ কৰিছে বাহনখন আৰু সৰোজ শর্মাই নিজে ব্যৱহাৰ কৰিছিল এই বাহনখন চলাইছিল সৰোজ শর্মাই আমি এই মুহূৰ্তৰ খবৰ আমাৰ দৰ্শকক জনাইছো জোৰদত সৰোজ শর্মাক লগত লৈ সিআইডিয়ে অভিযান চলাইছে আৰু এই অভিযান কালত এই দস্তাৰ বাহনখন জব্দ কৰিবলৈ সক্ষম হৈছে সিআইডিয়ে আৰু সিআইডিয়ে জব্দ কৰিছে ইতিমধ্যে বাহনখন আমি দৃশ্য আপোনালোকক দেখুৱাইছো গাড়ীখনৰ নাম্বাৰ হৈছে AS01DN2490 আৰু এই বাহনখন 2017 চনত ৰেজিষ্ট্ৰাৰ কৰাৰ তথ্য আমি লাভ কৰিছোঁ আৰু এই গাড়ীখন আছে কৰবী গোস্বামীৰ নামত কৰবী গোস্বামী হৈছে গৰাকী আৰু এই বাহনখন চলাইছিল সৰোজ শর্মাই আমাৰ সাংবাদিক বিকাশ শর্মাৰ সৈতে আমি পুনৰবাৰ সংযুক্ত হৈছোঁ বিকাশ আপুনি যি স্থানত উপস্থিত আছে সেই স্থানৰ পৰা সৰোজ শর্মাক লৈ আন স্থানলৈ গৈছে নেকি চি আই ডি এই সন্দৰ্ভত কিবা খবৰ পাইছে নেকি আপুনি আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যিটো স্থানত ইয়াত কিছু সময় পূৰ্বে চি আই ডি এটা বিশেষ দলে আহি উপস্থিত হৈছিলে সেই একে স্থানৰ পৰা চি আই ডি দলটোৱে পুনৰ ইয়াৰ পৰা ৰাওনা হৈছে আৰু আমাৰ হাতলৈ খবৰ অহা অনুসৰি সুন্দৰপুৰৰ এটা বাসগৃহতো ইতিমধ্যে চি আই ডি দলে তেওঁলোকে ব্যাপক অভিযান অব্যাহত ৰাখিছে হয়তো আৰু নতুন নতুন তথ্য তেওঁলোকে লাভ কৰাৰ সন্দেহতে ইতিমধ্যে সুন্দৰপুৰৰ আন এটা বাসগৃহত অভিযান অব্যাহত ৰখা বুলি কোৱা হৈছে আমি দেখুৱাম ইয়াত আৰক্ষী কেইবাখনো বাহন ইয়াত আছে চি আই ডিত যি দল সেই বৃহৎ দল তেওঁলোকে আহি ইয়াত ভিতৰত প্ৰৱেশ কৰিছে আৰু যিহেতু ইয়াত উল্লেখ কৰা হৈছে যে কৃষ্ণা গ্লোবেল প্ৰাইভেট লিমিটেড ইয়াতে এটা বিশেষ প্ৰেছ ইয়াত ইতিমধ্যে উদ্ধাৰ কৰা হৈছে আমি পুনৰ নিউজ লাইভৰ দৰ্শকক উল্লেখ কৰিব বিচাৰিছোঁ যে হয়তো এই প্ৰেছতে আৰু অধিক ন ন তথ্য তেওঁলোকে লাভ কৰাৰ সন্দেহ ব্যক্ত কৰা হৈছে আৰু ইতিমধ্যে কিছু সময় পূৰ্বে সৰোজ শর্মাক ইয়াত যিহেতু লৈ অনা হৈছিলে সৰোজ শর্মাক ইয়াত অনাৰ পিছত চি আই ডি দলে যিটো হাউচ নম্বৰ 5ৰ যিটো গ্ৰাউণ্ড ফ্ল'ৰ আছিলে সেই গ্ৰাউণ্ড ফ্ল'ৰত অভিযান তেওঁলোকে অব্যাহত ৰাখিছিলে আৰু তাৰ পিছত দেখিবলৈ পোৱা গৈছে আধা ঘণ্টা পূৰ্বে এই যিটো বাসগৃহৰ সন্মুখত আমি উপস্থিত আছোঁ ইয়াত চি আই ডি দলটোৱে পুনৰ সৰোজ শর্মাক লৈ তেওঁলোকে ৰাওনা হৈছে হয়তো সৰোজ শর্মা আৰু কোন স্থানত এই যি বৃহৎ কেলেংকাৰী সংঘটিত কৰাৰ জাল তেওঁ পাতিছিলে সেই সকলোবোৰ তথ্য উদ্ঘাটনৰ স্বাৰ্থতে ইতিমধ্যে চি আই ডি দল আৰু আৰক্ষীয়ে তেওঁলোকে ব্যাপক ৰূপত তেওঁলোকে অভিযান অব্যাহত ৰাখিছে আৰু যিখন ইতিমধ্যে উল্লেখ কৰিছোঁ যে যিখন বাহন ইতিমধ্যে জব্দ কৰা হৈছে চি আই ডি দলটোৱে সেই বাহনখনৰ প্ৰতিও ইতিমধ্যে কোনে ব্যৱহাৰ কৰিছিলে গৰাকী কোনে সকলোবোৰ তথ্য লাভ কৰাৰ স্বাৰ্থতে ইতিমধ্যে চি আই ডি দলে ব্যাপক অনুসন্ধান তেওঁলোকে অব্যাহত ৰাখিছে আৰু যদি চোৱা হয় এই যিটো অক্ষয় টেলিকমিউনিকেশ্যনৰ মূল যি স্বত্বাধিকাৰী ৰুবুল হাজৰিকা আৰু যি সৰোজ শর্মা সেই সৰোজ শর্মা চি আই ডি জালত পৰাৰ পিছতে এতিয়া ন ন তথ্য ইতিমধ্যে পোহৰলৈ আহিছে কাৰণ এই যি দুজন মূল অভিযুক্ত সেই অভিযুক্ত দুজনে ক'ত কিদৰে তেওঁলোকে অভিযান অব্যাহত ৰাখিছে বিকাশ আপুনি অধিক খবৰ ৰাখক তথ্য সংগ্ৰহ কৰক পৰৱৰ্তী সময়ত আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম।